আগলি বাহত বগলীৰ বাহ, ল'ৰাহঁতে চোৱা বৰশাকতিৰে লৰাইছে আমৰ ডাল, ক'ত যে আম ক'ত যে পৰিছে, কাষতে আছে খাল। আগলি বাহত দেখিছানে বাৰু বগা বগলীৰ বাহ, ল'ৰাহঁতৰ এদিন পৰিল চকুত কৰোঁতে আহ যাহ। খুৰাই ক'লে নাভাঙিবা দেই নিৰীহ চৰাইৰ বাহ, অতি যতনেৰে বাঁহটি সাজিছে গোটেই শুকান ঘাঁহ। বৰষুণ পৰি হৈছে পিছল কাষৰ আলিবাট, খুৰাৰ দেহাও থৰক বৰক বাট বিষ আছে গাত। হগেনে খুৰাৰ হাতত ধৰি ক'লে আগবঢ়াই দি, বিষোৱা দেহাৰে হাতলৈ বাৰু নগ'লেনো হয় কি। আগলি বাহত বগলীৰ বাহ, ল'ৰাহঁতে চোৱা বৰশাকতিৰে লৰাইছে আমৰ ডাল, ক'ত যে আম ক'ত যে পৰিছে কাষতে আছে খাল। আগলি বাহত দেখিছানে বাৰু বগা বগলীৰ বাহ, ল'ৰাহঁতৰ এদিন পৰিল চকুত কৰোঁতে আহ যা। খুৰাই ক'লে নাভাঙিবা দেই নিৰি চৰাইৰ বাহ, অতি যতনেৰে বাঁহটি সাজিছে গোটেই শুকান ঘাঁহ। বৰষুণ পৰি হৈছে পিছল কাষৰ আলিবাট, খুৰাৰ দেহাও থৰক বৰক বাট বিষ আছে গাত। অগেনে খুৰাৰ হাতত ধৰি ক'লে আগবঢ়াই দি, বিষোৱা দেহাৰে হাতলৈ বাৰু নগ'লেনো হয় কি। তলৰ প্ৰশ্নবোৰৰ উত্তৰ কোৱা আৰু লিখা। আমৰ ডাল কোনে লৰাইছে? আমৰ ডাল ল'ৰাহঁতে লৰাইছে। আমৰ ডাল লৰোৱা সঁজুলিটো কি? বৰশাকতি। গছৰ কাষতে কি আছে? গছৰ কাষত খাল আছে। বগা বগলীৰ বাহ ক'ত আছে? বগা বগলীৰ বাহ আগলি বাহত। আলি বাটটো কিয় পিছল হৈছে? বৰষুণ পৰাৰ বাবে আলি বাটটো পিছল হৈছে।